समाप्त हल कांग्रेसर राष्ट्रीय सभापति निर्वाचन भोटग्रहण हल 97% भोटदान कौन नेतै काक दिले भोट दुटा दशकर अंत अनुष्ठित हल कांग्रेसर राष्ट्रीय सभापति निर्वाचन 97% भोटदानेरे सम्पन्न हल निर्वाचन मुठ 291টা ভোটৰ বিপৰীতে ভোটদান হল 281টা। हमें बहुत खुशी है कि जिस तरीके से आसाम के पीसीसी के डेलीगेट्स ने आज वोट किया है और 98% के करीब जो है वोट पड़ा है यहाँ, और मैं समझता हूँ आसाम की प्रदेश को के जितने भी हमारे कांग्रेस के नेता हैं वो इस मुबारकबाद के मुस्तहिक हैं कि उन्होंने जिस तरीके से ये पूरा चुनाव डेलीगेट्स का और तमाम डिस्ट्रिक्ट और ब्लॉक का हुआ है उसके अंदर पूरी पारदर्शिता रखते हुए, और ये चुनाव भी जो था इसके अंदर किसी तरह की ऐसा कोई इंसिडेंट नहीं हुआ कि जहां किसी के मन में कोई मनमुटाव हुआ हो। और मैं समझता हूँ यही कांग्रेस की वो परंपराएं हैं, यही कांग्रेस के वो आदर्श हैं जिसके लिए आज राहुल जी पूरे हिंदुस्तान के अंदर पैदल मार्च कर रहे हैं। নির্বাচনক লৈ ৰাজীৱ ভৱনত পোৱাৰ পৰাই দেখা পোৱা গল উৎসৱমুখৰ পৰিৱেশ। পুৱা 10 বজাৰ পৰা আৰম্ভ হল ভোটগ্ৰহণ প্ৰক্ৰিয়া। শাৰী পাতি ভোট দিলে কংগ্ৰেছ প্ৰতিনিধিসকলে। নিশ্চিতভাৱে এই নিৰ্বাচনে কংগ্ৰেছ দলটো আৰু শক্তিশালী কৰিব। আমাৰ বহু নেতা কৰ্মীয়ে ৰাহুল গান্ধী ডাঙৰীয়াক সভাপতি হ'বলৈ আগ্ৰহ প্ৰকাশ কৰিছিল, কিন্তু তেখেতে স্বইচ্ছাৰে সভাপতি হ'ব বিচৰা নাই আৰু এতিয়া নিৰ্বাচন আৰম্ভ হৈছে আৰু ইয়াতে যিজনেই হয় তেখেতে কংগ্ৰেছ দলটো শক্তিশালী কৰিব, এয়া আমি নিশ্চিত। পুলিং ষ্টেচনৰ দুজন ডেলিগেট আজি AICC প্ৰেচিডেণ্টৰ নিৰ্বাচনত জড়িত হ'ল, গতিকে এইটো দীঘলীয়া দিনৰ মূৰত এই সুযোগটোৰ কাৰণে দলৰ তৃণমূল পৰ্যায়ত ভেটি আমি বুথ কমিটি মণ্ডল কমিটিবিলাক বনোৱাত আমি বেছি গুৰুত্ব দিবলগীয়া হ'ল, কাৰণ ময়ো ইলেক্টেড হ'ব লাগিব, তেওঁ ইলেক্টেড হ'ব লাগিব। গতিকে আমাৰ নিজৰ ৰাজনৈতিক পদবীটো এই ডেলিগেটৰ মৰ্যাদাটো ল'বৰ কাৰণে তৃণমূল পৰ্যায়ত যিটো প্ৰতিযোগিতা হ'ল এই প্ৰতিযোগিতাই আমাক যথেষ্ট সাংগঠনিক দিশত সজীৱ হোৱাত বহুত সহায় কৰিছে। আৰু বাজপেয়ী ডাঙৰীয়া যেনেকৈ বিজেপিৰ কাৰণে গৌৰৱ, বাজপেয়ী ডাঙৰীয়া যেনেকৈ বিজেপিৰ কাৰণে আদৰ্শ, আমাৰ কংগ্ৰেছৰ কাৰণেও ইন্দিৰা গান্ধী, ৰাজীৱ গান্ধী আমাৰ গৌৰৱ, আমাৰ জাতীয় শ্বহীদ, আমাৰ আদৰ্শ আৰু আমাৰ প্ৰেৰণা। গতিকে তেওঁলোকৰ যি জীৱন বলিদানৰ ইতিহাস, তেওঁলোকৰ যি ত্যাগ, সেয়া দেশৰ কাৰণে। সোণীয়া গান্ধী ডাঙৰীয়ানী কোনে কি বুলি কয় কৈ থাকক, এনেকুৱা মানুহ পৃথিৱীত আছে নেকি যে দুবাৰকৈ প্ৰধানমন্ত্ৰী সুযোগ পাইছিলে হোৱাৰ, প্ৰধানমন্ত্ৰী আসনখন নললে, আজি তেনেকুৱা এগৰাকী ব্যক্তি। আৰু ৰাহুল গান্ধী, আমি সবেই বিচাৰিছিলোঁ যে ৰাহুল গান্ধী AICC প্ৰেচিডেণ্টত কণ্টেষ্ট কৰক, কিন্তু ৰাহুল গান্ধী ডাঙৰীয়াই কণ্টেষ্ট কৰাৰ বিপৰীতে আজি দেশৰ গণতন্ত্ৰ আৰু সংবিধান ৰক্ষাৰ স্বাৰ্থত আজি কন্যাকুমাৰীৰ পৰা জম্মু কাশ্মীৰলৈ 3,500 কিলোমিটাৰ পদযাত্ৰা আৰম্ভ কৰিছে। গতিকে এই পৰিয়ালটোক কোনে ভাল পায় কোনে বেয়া পায় তেওঁলোকৰ কথা, কংগ্ৰেছ দলৰ প্ৰত্যেকজন নিষ্ঠাবান কৰ্মীৰ কাৰণে গান্ধী পৰিয়াল আমাৰ সদায় মাৰ্গদৰ্শক পৰামৰ্শদাতা হিচাপে থাকিব, তাত কোনো সন্দেহ নাই। নিৰ্বাচনত মল্লিকাৰ্জুন খাৰ্গেৰ হৈ প্ৰচাৰ চলোৱা সাংসদ গৌৰৱ গগৈ দাবী, মল্লিকাৰ্জুন খাৰ্গেই হ'ব কংগ্ৰেছৰ সভাপতি। যে মই খাৰ্গে চাবৰ প্ৰচাৰ সমিতিত আছিলোঁ, খাৰ্গে চাব লগত আমি ইয়াত মিটিঙো কৰিছোঁ, আৰু মই বাৰম্বাৰ কৈছোঁ যে তেওঁলোকৰ ইমান ব্যক্তিগত অনুভৱ আছে, 9 বাৰ বিধানসভা নিৰ্বাচন জিকাটো ধেমালি কথা নহয়। আমাৰ দলৰ মানুহ তেওঁক সন্মান নকৰে, অন্য দলৰ মানুহখিনিও তেওঁক যথেষ্ট সন্মান কৰে, সেইকাৰণে মই ভাবোঁ তেওঁ আমাৰ আটাইতকৈ উপযুক্ত প্ৰাৰ্থী। ফলাফলটো যেতিয়া তেওঁ দুয়োজনে প্ৰপ'জ কৰিবলৈ গৈছে, নমিনেশ্যন দাখিল কৰিবলৈ গৈছিল, তেতিয়াই ফাদিল হৈ গৈছিল কি, যিহেতু আপুনি খাৰ্গে চাহাবৰ যদি প্ৰপ'জৰ লিষ্টবিলাক চায়, কংগ্ৰেছ দলৰ জ্যেষ্ঠ মানুহখিনি তাতেহে প্ৰপ'জ তেওঁলোকৰ নাম কৰিছিল। আনহাতে নিৰ্বাচনক কেন্দ্ৰ কৰি সাংসদ প্ৰদ্যুৎ বৰদলৈ বিস্ফোৰক অভিযোগ। খাৰ্গেক ভুৱাকৈ গান্ধী পৰিয়ালৰ প্ৰাৰ্থীৰূপে প্ৰচাৰ চলোৱাৰ অভিযোগ প্ৰদ্যুৎ বৰদলৈ। কোনো গান্ধী পৰিয়ালৰ মানুহটো ইয়াত উঠা নাই, তেওঁলোকে স্পষ্ট কৰি দিছে, আনকি তেওঁ যদিও কোনোবাই কোনোবাই প্ৰচাৰ কৰিছে আমাৰ নেতাই যে গান্ধী পৰিয়ালৰ নিৰ্বাচিত গান্ধী পৰিয়ালৰহে প্ৰাৰ্থী বুলি, এইটো একেবাৰে মিছা কথা। আমাৰ সভানেত্ৰীয়ে এইটো স্পষ্ট কৰি দিছে, কোনো কাৰো কেণ্ডিডেট নহয়, তেওঁলোক নিৰপেক্ষ হৈ আছে।
কিন্তু আইপুন্তৰিন বিহংগতিৰ বাবে ভোটদান কৰিবলৈ নাপালে স্বয়ং প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দে পুৰকাষ্টয় ইয়াকে লৈ খুব কমলাক্ষৰ তোবা কমিউনিকেশ্বন কিবা এটা গেপ হৈছে তেতিয়া না প্ৰদেশ কংগ্ৰেছে আমাক আমাৰ পৰা বিচাৰ নাই এতিয়া আমি কেনেকৈ দিম বাৰু তো এইটো কাৰণে নামটো হানাই চাগে যদিও মনত দুখ লাগিছে তথাপি আনন্দ এটা আছে যে এটা স্যাক্রিফাইস এটা কৰিছো আৰু মানুহ এটা আছে কিন্তু আমি ভাবিছিলোঁ যে মোৰ নামটো আহিব বিকজ দ্যাট 15% তো নিশ্চয় আহিব লাগে 19 অক্টোবৰত ভোট গণনা সমগ্র দেশৰ 36টা ভোট কেন্দ্ৰত অনুষ্ঠিত হৈছে কংগ্ৰেছ সভাপতি পদৰ নিৰ্বাচন প্ৰায় 9000 ভোটাৰে অংশগ্ৰহণ কৰা এই নিৰ্বাচনত শেষ আহি কোনে মাৰে সেয়া হ'ব লক্ষণীয় কিন্তু গান্ধী পৰিয়ালৰ প্ৰাৰ্থী ৰূপে প্ৰচাৰ চলাই এই ক্ষেত্ৰত মল্লিকাৰ্জুন খাৰ্গেই ৰাজীৱ ভৱনৰ বেছি সংখ্যক ভোট যে লাভ কৰিছে সেয়া নিশ্চিত ব্যুৰো ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট।